অসম চৰকাৰৰ আমাৰ শক্তি বিভাগে তেখেতসকলৰ যিখিনি পেনচনাৰ আছে সেই পেনচনাৰসকলক পেনচন দিয়াৰ কাৰণে 284 crores ফাইনেন্সিয়েল চেংচন দিছে, যাৰ জৰিয়তে প্ৰায় 20,000 পেঞ্চনাৰে যিটো পেঞ্চন পাই থাকে, কাৰণ এইবিলাক আগৰ পৰা পেঞ্চন পাই থকা যিসকল এ চি বিৰ পেঞ্চনাৰ আছিলে তেওঁলোকৰ কাৰণে 285 crores ফাইনেন্সিয়েল চেংচন দিছে। তাৰ উপৰিও আসাম পাৱাৰ পাৰ্চেজৰ ছাবচিডিৰ কাৰণে অসম কেবিনেটে আজি 190 crores ছাবচিডি এমাউণ্ট বা কোম্পানীৰ কাৰণে ৰিলিফ টেৰিফৰ কাৰণে 190 crores অনুমোদন দিছে। গতিকে পাৱাৰ ছেক্টৰ এইকেইটা মুখ্য সিদ্ধান্ত আজি কেবিনেটে গ্ৰহণ কৰিছে। গতিকে আপোনালোকৰ জৰিয়তে অসমবাসীক এইকেইটা কথা আমি জনাবলৈ বিচাৰিছোঁ। অসম চৰকাৰৰ আমাৰ শক্তি বিভাগে তেখেতসকলৰ যিখিনি পেঞ্চনাৰ আছে সেই পেঞ্চনাৰসকলক পেঞ্চন দিয়াৰ কাৰণে 284 crores ফাইনেন্সিয়েল চেংচন দিছে, যাৰ জৰিয়তে প্ৰায় 20,000 পেঞ্চনাৰে যিটো পেঞ্চন পাই থাকে, কাৰণ এইবিলাক আগৰ পৰা পেঞ্চন পাই থকা যিসকল এ চি বিৰ পেঞ্চনাৰ আছিলে তেওঁলোকৰ কাৰণে 285 crores ফাইনেন্সিয়েল চেংচন দিছে। তাৰ উপৰিও আসাম পাৱাৰ পাৰ্চেজৰ ছাবচিডিৰ কাৰণে অসম কেবিনেটে আজি 190 crores ছাবচিডি এমাউণ্ট বা কোম্পানীৰ কাৰণে ৰিলিফ টেৰিফৰ কাৰণে 190 crores অনুমোদন দিছে। গতিকে পাৱাৰ ছেক্টৰ এইকেইটা মুখ্য সিদ্ধান্ত আজি কেবিনেটে গ্ৰহণ কৰিছে। গতিকে আপোনালোকৰ জৰিয়তে অসমবাসীক এইকেইটা কথা আমি জনাবলৈ বিচাৰিছোঁ। অসম চৰকাৰৰ আমাৰ শক্তি বিভাগে তেখেতসকলৰ যিখিনি পেঞ্চনাৰ আছে সেই পেঞ্চনাৰসকলক পেঞ্চন দিয়াৰ কাৰণে 284 crores ফাইনেন্সিয়েল চেংচন দিছে, যাৰ জৰিয়তে প্ৰায় 20,000 পেঞ্চনাৰে যিটো পেঞ্চন পাই থাকে, কাৰণ এইবিলাক আগৰ পৰা পেঞ্চন পাই থকা যিসকল এ চি বিৰ পেঞ্চনাৰ আছিলে তেওঁলোকৰ কাৰণে 285 crores ফাইনেন্সিয়েল চেংচন দিছে। তাৰ উপৰিও আসাম পাৱাৰ পাৰ্চেজৰ ছাবচিডিৰ কাৰণে অসম কেবিনেটে আজি 190 crores ছাবচিডি এমাউণ্ট বা কোম্পানীৰ কাৰণে ৰিলিফ টেৰিফৰ কাৰণে 190 crores অনুমোদন দিছে। গতিকে পাৱাৰ ছেক্টৰ এইকেইটা মুখ্য সিদ্ধান্ত আজি কেবিনেটে গ্ৰহণ কৰিছে। গতিকে আপোনালোকৰ জৰিয়তে অসমবাসীক এইকেইটা কথা আমি জনাবলৈ বিচাৰিছোঁ। অসম চৰকাৰৰ আমাৰ শক্তি বিভাগে তেখেতসকলৰ যিখিনি পেঞ্চনাৰ আছে সেই পেঞ্চনাৰসকলক পেঞ্চন দিয়াৰ কাৰণে 284 crores ফাইনেন্সিয়েল চেংচন দিছে, যাৰ জৰিয়তে প্ৰায় 20,000 পেঞ্চনাৰে যিটো পেঞ্চন পাই থাকে, কাৰণ এইবিলাক আগৰ পৰা পেঞ্চন পাই থকা যিসকল এ চি বিৰ পেঞ্চনাৰ আছিলে তেওঁলোকৰ কাৰণে 285 crores ফাইনেন্সিয়েল চেংচন দিছে। তাৰ উপৰিও আসাম পাৱাৰ পাৰ্চেজৰ ছাবচিডিৰ কাৰণে অসম কেবিনেটে আজি 190 crores ছাবচিডি এমাউণ্ট বা কোম্পানীৰ কাৰণে ৰিলিফ টেৰিফৰ কাৰণে 190 crores অনুমোদন দিছে। গতিকে পাৱাৰ ছেক্টৰ এইকেইটা মুখ্য সিদ্ধান্ত আজি কেবিনেটে গ্ৰহণ কৰিছে।